নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ মিক্স পাট মেখেলা চাদৰ। মাত্ৰ ল'ব পাৰিব 1199 টকাত, 1199ত ল'ব পাৰিব। এখন চাদৰ হয়, চাব পাৰে, এখন আপোনাৰ চাদৰ থাকিব। সৰু সৰুকৈ আছে বুটাবোৰ, গোটেই গাতে থাকিব আৰু খুব ঘন ঘনকৈ আছে। কালাৰটো চাব পাৰে, ডুৱেল টোন কালাৰ হয়। এইখন চাদৰ হয়, চাব পাৰে, এইখন আপোনাৰ চাদৰ হয়। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি। চাদৰৰ ছাইড পাৰি ছটা পাৰি থাকিব। এইখন চাদৰ আহিব, চাদৰ কামখিনি চাব পাৰে, এইখন চাদৰ হয়। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ ডিজাইনটো চাব পাৰে। মেখেলাৰ ডিজাইনটো আপোনাৰ অলপ বেলেগকৈ দিয়া হৈছে। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। এইখন মেখেলা আহিব, মেখেলাৰ কামটো হেভিকৈ আছে, চাব পাৰে, এইখন মেখেলা হয়। আৰু এইটো থাকিব লগতে ব্লাউজৰ পিচ। ব্লাউজ পিচটোত সৰু সৰুকৈ বুটা বুটা থাকিব, এইটো ব্লাউজ পিচ আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ বটল গ্ৰীণ কালাৰত আছে, কপাৰ গুণাত কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, এইখন আপোনাৰ চাদৰ হয়। বুটাবোৰ সৰু সৰুকৈ আছে, গোটেই গাতে থাকিব আৰু খুব ঘন ঘনকৈ আছে, চাব পাৰে। এইখন চাওক, এইখন আপোনাৰ চাদৰ হয়, এইখন চাওক। কালাৰ কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া হয়। এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি। এইখন চাদৰ হয়, চাদৰ কামখিনি চাব পাৰে, খুবেই ধুনীয়া মেটেৰিয়েলটো, ছফ্ট হয়, পিন্ধি ভাল পাব। এইখন চাওক, এইখন চাদৰ হয়। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। চাদৰ মেখেলাবোৰ আহল বহল হয়, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। এইখন থাকিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো হেভিকৈ কৰা হৈছে। এইখন মেখেলা থাকিব, ডিজাইনটো আপোনাৰ ইউনিক ডিজাইন হয়, চাব পাৰে। আৰু লগতে ব্লাউজ পিচটো আপোনাৰ গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব, এইটো ব্লাউজৰ পিচ আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ ক্ৰীম কালাৰত আছে, গুণাত কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, এইখন চাওক, এইখন আপোনাৰ চাদৰ হয়। সৰু সৰুকৈ আছে বুটাবোৰ, গোটেই গাতে থাকিব আৰু খুব ঘন ঘনকৈ আছে, চাব পাৰে। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব চাদৰৰ ছাইড পাৰি। চাদৰৰ ছাইড পাৰি ছটা পাৰি থাকিব, এইখন চাদৰ হয়, চাব পাৰে, এইখন চাওক, এইখন চাদৰ হয়। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ ডিজাইনটো চাব পাৰে। এইখন আপোনাৰ মেখেলা হয়, হেভিকৈ কৰা হৈছে মেখেলাৰ কামটো। এইখন মেখেলা আহিব আৰু ব্লাউজ পিচটোত গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব, এইটো ব্লাউজৰ পিচ আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ গ্ৰে কালাৰত আছে, কপাৰ গুণাত কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব, কালাৰ কম্বিনেশ্যনটো চাব পাৰে, গ্ৰে ৰূপত খুবেই ধুনীয়া হয়। এইখন চাদৰ হয়, চাব পাৰে, বুটাবোৰ সৰু সৰুকৈ আছে আৰু খুব ঘন ঘনকৈ আছে, বুটাবোৰ চাব পাৰে। আৰু মেটেৰিয়েলটো একদম ছফ্ট হয়, পিন্ধি ভাল পাব আপোনালোকে। এইখন চাদৰ হয়। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, পাৰি আপোনাৰ ছটা পাৰি থাকিব। এইখন চাদৰ হয়, চাব পাৰে, এইখন চাওক, এইখন চাদৰ হয়। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, হেভিকৈ কৰা হৈছে মেখেলাৰ কামটো, বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে মেখেলাখনত, চাব পাৰে। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু এইটো ব্লাউজৰ পিচ আহিব, ব্লাউজ পিচটোত সৰু সৰুকৈ গোটেই গাতে বুটা বুটা থাকিব, এইটো ব্লাউজ পিচ থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ ৰাণী পিংকত আছে, কপাৰ গুণাত কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ কিয়, ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব। আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে ফ'ল' কৰিব নাপাহৰিব। এইখন চাদৰ হয়, চাব পাৰে, খুবেই ধুনীয়া, কালাৰটো ব্ৰাইট হয়। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ বুটাটো আপোনাৰ ডাঙৰ ডাঙৰকৈ আছে আৰু হেভিকৈ আছে, চাব পাৰে। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু এইটো ব্লাউজৰ পিচ হয়, সৰু সৰুকৈ গোটেই গাতে বুটা বুটা থাকিব, এইটো ব্লাউজ পিচ আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, পাৰ্পল কালাৰত আছে, কপাৰ গুণাত কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰিব। আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা কথা জনাই দিব বিচাৰিছোঁ, সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে। ৰাতিপুৱা 10টাৰ পৰা ৰাতি 8:30 খোলা পাব। ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী আউটলেট 7 দিনে খোলা থাকে। আপোনালোকে আমাৰ দোকানত আহি কেনে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব। আৰু যিহেতু পোশাকত এতিয়া স্পেচিয়েল ডিস্কাউণ্ট দিয়া হৈছে, আপোনালোকে প্ৰত্যেকযোৰ কাপোৰতে অফাৰ প্ৰাইজত ল'ব পাৰিব। আপোনালোকে আমাৰ দোকানত আহি কেনে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, নহয়তোবা অনলাইন চাই কেনে আপোনালোকে বুকিং কৰি ল'ব পাৰিব। প্ৰত্যেকযোৰ কাপোৰতে আপোনালোকে ডিস্কাউণ্ট প্ৰাইজত ল'ব পাৰিব।
এখন সব এখন আপনার মেখেলা হয় মেখেলার কামটো আপনার ইমানটো থাকিব এখন মেখেলা আহিব আর ব্লাউজ পিসটো আপনার গুটি গাতে হৰু হৰুকে বুটা বুটা থাকিব এটো ব্লাউজৰ পিস আহিব এই কাপোৰজোৰ লব পাৰিব আপুনি 1199 টকা 1199ত এই কাপোৰজোৰ লব পাৰিব এজোৰ এজোৰ সব পাৰে এজোৰ আপনার হোৱাইটত আছে কপাৰ গুণাত কাম কৰা হৈছে হোৱাইটৰ ওপৰত কপাৰ গুণা সব পাৰে খুবেই ধুনিয়া হয় এখন আপনার সাদৰ হয় সব পাৰিব বুটাবোৰ হৰু হৰুকে আছে গুটে গাটি থাকিব আৰু খুব ঘন ঘনকে আছে এখন সাদৰ হয় সাদৰ কামখিনি সব পাৰে এখন সব এখন সাদৰ আহিব আৰু সাদৰ আসলটো সব পাৰে এটো আপনার সাদৰ আসলটো আহিব এবোৰ আহিব আপনার সাদৰ সাইড পাৰি পাৰি আপনার ছটা পাৰি থাকিব এখন সাদৰ হয় সব পাৰে হোৱাইটৰ ওপৰত আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব মেখেলাৰ কামটো আপোনাৰ হেভিকৈ আছে বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে এইখন আপোনাৰ মেখেলা আহিব এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু ব্লাউজ পিচটোত আপোনাৰ গোটেইকৈ সৰু সৰুকৈ বুটা বুটা থাকিব এইটো ব্লাউজৰ পিচ আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1199 টকাত 1199ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ লাইট পিচ কালাৰত আছে কপাৰ গুণাত কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব সৰু সৰুকৈ আছে বুটাবোৰ আৰু খুব ঘন ঘনকৈ আছে কালাৰটো চাব পাৰে খুবেই ধুনীয়া কালাৰ এইখন চাওক এইখন আপোনাৰ চাদৰ হয় এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি পাৰি আপোনাৰ ছটা পাৰি থাকিব আৰু এইখন চাদৰ হয় চাব পাৰে চাদৰ মেখেলাবোৰ আহল বহল হয় পিন্ধিবলৈ সুবিধা হ'ব পিন্ধি ভাল পাব এইখন চাদৰ থাকিব আৰু এইখন আহিব মেখেলা মেখেলাৰ কামটো চাব পাৰে মেখেলাৰ বুটাটো আপোনাৰ ডাঙৰ ডাঙৰকৈ আছে এইখন মেখেলা হয় মেখেলাৰ কামটো ইমানটো থাকিব আৰু ব্লাউজ পিচটোত আপোনাৰ সৰু সৰুকৈ গোটেই গাতে বুটা বুটা আহিব এইটো ব্লাউজ পিচ আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1199 টকাত 1199ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ পিকক ব্লু কালাৰত আছে কপাৰ গুণাত কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব কালাৰটো চাব পাৰে খুবেই ধুনীয়া কালাৰ ব্ৰাইট হয় আৰু কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব এইখন চাদৰ হয় চাব পাৰে বুটাবোৰ সৰু সৰুকৈ আছে গোটেই গাতে থাকিব আৰু খুব ঘন ঘনকৈ আছে এইখন আপোনাৰ চাদৰ আহিব চাদৰৰ কামটো চাব পাৰে এইখন চাদৰ আহিব আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো হেভিকৈ কৰা হৈছে আৰু বুটাটো আপোনাৰ ডাঙৰ ডাঙৰকৈ আছে এইখন মেখেলা হয় আৰু ব্লাউজ পিচটোত আপোনাৰ সৰু সৰুকৈ গোটেই গাতে বুটা বুটা থাকিব এইটো ব্লাউজৰ পিচ আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1199 টকাত 1199ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ লেভেণ্ডাৰ কালাৰত আছে কপাৰ গুণাত কাম কৰা হৈছে আৰু যদি আপোনালোকে কাপোৰবোৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আমাৰ স্ক্ৰীনত হোৱাটছআপ নাম্বাৰ দুটা দিয়া হৈছে সেই নাম্বাৰ দুটাত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব বুকিং কৰা ফোন নম্বৰ দুটা মই জনাই দিছোঁ এটা নম্বৰ হৈছে আপোনাৰ 8403969782 আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458 এই দুটা নম্বৰত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব কিন্তু উইডাউট পে'মেণ্টত আপোনালোকৰ বুকিংটো কনফাৰ্ম নহ'ব পে'মেণ্ট কৰিলেহে বুকিংটো কনফাৰ্ম হ'ব আমি আমাৰ একাউণ্ট ডিটেইলছটো দি দিম তাতে পে'মেণ্ট কৰি কাপোৰযোৰ ল'ব পাৰিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত 1199ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ মাষ্টাৰ্ড য়েল্ল' কালাৰত আছে এইখন চাদৰ হয় চাব পাৰিব এইখন আপোনাৰ চাদৰ হৈ চাব পাৰে গুণাত কাম কৰা হৈছে খুবেই ধুনীয়া কালাৰটো খুবেই ব্ৰাইট হয় কাপোৰযোৰ চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ হয় বুটাবোৰ সৰু সৰুকৈ আছে গোটেই গাতে থাকিব এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো হেভিকৈ আছে আৰু বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে এইখন মেখেলা হয় আৰু ব্লাউজ পিচটো আপোনাৰ সৰু সৰুকৈ গোটেই গাতে বুটা বুটা থাকিব এইটো ব্লাউজ পিচ আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1199 টকাত 1199ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ লাইট চি গ্ৰীণ কালাৰত আছে কপাৰ গুণাত কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব কালাৰটো চাব পাৰে খুবেই ধুনীয়া কালাৰটো এইখন চাওক আৰু কম্বিনেশ্যনটো চাব পাৰে ইয়াৰ লগত কম্বিনেশ্যনটো খুবেই ধুনীয়া হয় এইখন চাদৰ হয় চাব পাৰে বুটাবোৰ সৰু সৰুকৈ আছে গোটেই গাতে থাকিব এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি পাৰি আপোনাৰ ছটা পাৰি থাকিব এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব মেখেলাৰ কামটো হেভিকৈ আছে আৰু বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে মেখেলাৰ কামটো চাব পাৰে এইটো চাওক ডিজাইনটো অলপ ইউনিক হয় চাব পাৰে এইখন মেখেলা হয় আৰু ব্লাউজ পিচটো আপোনাৰ গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব এইটো ব্লাউজ পিচ আহিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত 1199ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ অৰেঞ্জ কালাৰত আছে গুণাত কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দি আছোঁ পোশাক GNB ৰোড গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ
আৰু গুৱাহাটীতে আমাৰ আৰু এঠাইত ব্ৰাঞ্চ আছে, তাৰ এড্ৰেছটো কৈ দিছোঁ, ফেন্সি বজাৰত আছে, SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত, নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে, তাতো আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব। আৰু লগতে তাৰে ফোন নম্বৰটোও জনাই দিছোঁ, 7099399008, এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে তাৰে এড্ৰেছটো ল'বলৈ সুবিধা হ'ব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ ব্লেকত আছে, কপাৰ গুণাত কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব, এইখন আপোনাৰ চাদৰ আহিব চাব পাৰে, এইখন চাওক, এইখন চাদৰ হয়, বুটাবোৰ সৰু সৰুকৈ আছে, গোটেই গাতে থাকিব আৰু খুব ঘন ঘনকৈ আছে চাব পালে, ব্লেকৰ ওপৰত কপাৰ গুণাৰ কাম কৰা হৈছে, এইখন আপোনাৰ চাদৰ হয় চাব পাৰিব। আৰু এইটো আহিব আপোনাৰ চাদৰৰ আচলটো, আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, পাৰি আপোনাৰ ছটা পাৰি থাকিব, এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক। চাদৰ মেখেলাবোৰ আহল বহল হয়, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। আৰু এইখন থাকিব মেখেলা, মেখেলাৰ কামটো চাব পাৰে, হেভিকৈ কৰা হৈছে আৰু বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে, এইখন মেখেলা হয়। আৰু ব্লাউজ পিচটোত গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ অফ হোৱাইট কালাৰত আছে, কপাৰ গুণাত কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব, এইখন আপোনাৰ চাদৰ আহিব চাব পাৰে, এইখন চাওক, এইখন চাদৰ হয়, বুটাবোৰ সৰু সৰুকৈ আছে, গোটেই গাতে থাকিব আৰু খুব ঘন ঘনকৈ আছে চাব পাৰে। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, পাৰি আপোনাৰ ছটা পাৰি থাকিব চাদৰত, এইখন চাদৰ হয় চাব পাৰে। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব, এইখন আহিব আপোনাৰ মেখেলা, এইখন আপোনাৰ মেখেলা থাকিব, মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজ পিচটোত আপোনাৰ সৰু সৰুকৈ গোটেই গাতে বুটা বুটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ পেৰত গ্ৰীণ কালাৰত আছে, গুণাত কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব। আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে, যেনেকুৱা ধৰক চাদৰত ছাইড পাৰি, দহি বটা, মেখেলাত ফলচ লগোৱা, আৰু আমাৰ ইয়াতে ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তিবোৰ চিলোৱা হয়, আপোনালোকে চিলাব পাৰিব। খুবেই ধুনীয়া ধুনীয়া ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তিবোৰ চিলোৱা হয়, চিলাব পাৰিব। হয়তো অনলাইন মেজাৰমেণ্ট দি কিনেও চিলাব পাৰিব, নহয়তো বা দোকানত আহি মেজাৰমেণ্ট দি কিনেও চিলাব পাৰিব। আৰু যিসকল ব্যৱসায় কৰে, নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে, আমাৰ ফোন নম্বৰ দুটা স্ক্ৰীনত দিয়াই হৈছে, সেই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ল, আমাৰ লগত যোগাযোগ কৰিব পাৰিব। আৰু নিজৰ ব্যৱসায়ৰ বাবে দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব, ফেন্সি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী, দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ পিংক কালাৰত আছে, কপাৰ গুণাত কাম কৰা আছে, কালাৰটো চাব পাৰে, খুবেই ব্ৰাইট আৰু খুবেই ধুনীয়া হয় কাপোৰযোৰ চাব পাৰে, এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, বুটাবোৰ সৰু সৰুকৈ আছে, গোটেই গাতে থাকিব আপোনাৰ আৰু খুব ঘন ঘনকৈ আছে চাব পাৰে। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, এইখন চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব, এইখন চাদৰ হয়, মেখেলা চাদৰবোৰ আহল বহল হয়, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব, এইখন মেখেলা থাকিব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু ব্লাউজ পিচটোত গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব, এইটো ব্লাউজ পিচ আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1199 টকাত, 1199ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব, ধন্যবাদ।